নমস্কার বন্ধু বান্ধবীসকল, আপুনি যদি লাখপতি বাইদেউ আঁচনিৰ বাবে আবেদন কৰিছিল আৰু আপুনি এই চাৰিটা ভুল কৰিছিল তেতিয়াহ'লে আপুনি নিশ্চিত থাকক যে আপুনি কেতিয়াও 10,000 টকা লাভ নকৰে। কাৰণ আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম যিসকল লাখপতি বাইদেউ আঁচনিৰ বাবে আবেদন কৰিছিল তেওঁলোকৰ বাছনি প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু কেনেকৈ এই বাছনি প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব, কি কি ভুলৰ কাৰণে আপুনি হয়তো ইমান কষ্ট কৰাৰ পাছতো 10,000 টকাৰ পৰা বঞ্চিত হ'ব, কোনকেইটা ভুল আছিল আৰু যদি এই ভুলকেইটা আপুনি কৰা নাই তেতিয়াহ'লে আপুনি নিশ্চিত হৈ থাকক যে আপুনি 10,000 টকা সোনকালে পাই যাব। তো কি কি ভুল আছিল জানিবলৈ, সবিশেষ জানিবলৈ এই ভিডিঅ'টো শেষলৈ চাই থাকিব লাগিব। তো তাৰ আগতে আপুনি যদি আমাৰ নতুনকৈ ভিজিট কৰিছে তেনেহ'লে এনেকুৱা ধৰণৰ আপডেটসমূহ সদায় পাই থাকিবলৈ আমাৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব। তো বন্ধু বান্ধৱীসকল, লাখপতি বাইদেউ বাছনি প্ৰক্ৰিয়াত যিকেইটা বিষয়ৰ ওপৰত বেছিকৈ গুৰুত্ব দিছে তাৰ ভিতৰত প্ৰথমটো হৈছে ফটো। আপুনি ফটোটো কেনেকৈ আপলোড কৰিছে, কেনেকৈ আপুনি তুলিছে বা কেনেকৈ দিছে সেইটোৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰা হৈছে। কিয়নো আপুনি ফটো যদি জিঅ'টেকৰ সহায়ত আপলোড কৰা নাই, নাইবা আপোনাৰ লেপটিটিউড লমিটিউড আৰু জিঅ'টেকৰ বিষয়ে আপুনি ভালকৈ আপলোড কৰা নাই তেতিয়াহ'লে কিন্তু আপোনাৰ ফটোখন ৰিজেক্ট হ'ব আৰু ফটো বিশেষ তাতে ভালকৈ দিব লাগিব। যিসকলে ভালদৰে ফটোটো আপলোড কৰিছে তেওঁলোকৰতো ভাল। আৰু দ্বিতীয়টো হৈছে এপ্লিকেশ্যন ফৰ্ম। আপুনি এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰোঁতে কেনেকৈ ফিল আপ কৰিছে, ভাল শুদ্ধকৈ দিছেনে নাই, আধাৰ কাৰ্ড, বেংক একাউণ্ট এই গোটেইখিনি তথ্য আপুনি ভালদৰে ফৰ্ম ফিল আপ কৰি ৰিচেক কৰি দিছেনে নাই তাৰ ওপৰত এটা বিশেষ গুৰুত্ব আৰোপ কৰা হৈছে, কাৰণ স্ক্ৰিনিং কৰি চোৱা হৈছে ফৰ্ম ফিল আপবোৰ। তৃতীয়টো ভুল হৈছে আপোনাৰ বিজনেছ প্লেন, যিটো হৈছে মেইন একদম। আপুনি যিহেতু আপোনাক 10,000 টকা দিব, আপোনাকতো এনেই দিয়া নাই, তেওঁলোক আপোনাৰ কাৰণে কিবা বিজনেছ কৰিবলৈ যিহেতু চৰকাৰে আপোনাক 10,000 টকা এনেই দি আছে, তাৰ কাৰণে আপুনি সেই টকাটো কেনেকৈ ইউজ কৰিব তাৰ বিষয়ে এটা সঠিক বিজনেছ প্লেন যদি আপুনি দিব নোৱাৰে, প্ৰপাৰলি দিব পৰা নাই, তেতিয়াহ'লে কিন্তু আপোনাৰ ফৰ্মটো প্ৰথমতে ৰিজেক্ট হৈ যাব। কাৰণ যদি আপোনাৰ বিজনেছ প্লেনটো সঠিক নহয় তেতিয়াহ'লে আপুনি 10,000 টকা আপোনাক কিয় দিব। সেইকাৰণে আপুনি যদি ভালকৈ বুজাব পাৰিছে প্ৰপাৰলি যে আপুনি কি কৰিব এই প্ৰকাৰেদি, আপুনি বিজনেছ ফৰ্মখন যদি ভালদৰে ফিল আপ কৰিব পাৰিছে তেতিয়াহ'লে আপুনি 10,000 টকা পাব। লাষ্ট আৰু আটাইতকৈ বেছি গুৰুত্ব দিয়া বাকীটো হৈছে সংকল্প পত্ৰ। সংকল্প পত্ৰত আপুনি কি ফিল আপ কৰিব লাগিছিল, যে আপোনাৰ ল'ৰা ছোৱালী কিমান আছে, আপুনি যদি জেনেৰেল হয় আপুনি উৰ্ধতম হায়েষ্ট আপুনি 3টা ল'ৰা ছোৱালী এছ চি অ' বেকাৰ 4টা, এনেকুৱা ধৰণৰ যদি আপুনি সংকল্প পত্ৰখন ভালদৰে ফিল আপ কৰিছে আৰু যদি কোনোবাই যদি মিছাকৈ দিছে তেতিয়াহ'লে সেইটো ৰিভেৰিফিকেশ্যন হ'ব, আৰু যদি ৰিভেৰিফিকেশ্যন হয় তেতিয়ালৈ কিন্তু আপোনাৰ এছ এছ জিৰ গোটেইখিনি মেম্বাৰৰ কিন্তু এটা প্ৰব্লেম হ'ব পাৰে। সেইকাৰণে যদি যিসকলে সংকল্প পত্ৰ ভালদৰে ফিল আপ কৰিছে তেওঁলোকে কিন্তু আপোনালোকে এই 10,000 টকা নিশ্চয় পাব, আৰু যিসকলে সংকল্প পত্ৰত ভুল কৰিছে বা ভুল তথ্য দিছে তেওঁলোকৰ কাৰণে অসুবিধা হ'ব। তো এই যি 4টা দিয়া হৈছে এই 4টাত আপুনি ফটো, এপ্লিকেশ্যন ফৰ্ম, বিজনেছ প্লেন আৰু সংকল্প পত্ৰ এই 4টা যদি আপুনি ভালদৰে ফিল আপ কৰি জমা দিছে তেতিয়াহ'লে আপুনি নিশ্চিত হৈ থাকক যে আপুনি 10,000 টকা তেওঁ পাবই। আপুনি কোনো ধৰণৰ ভিডিঅ' নাই বা কোনো ধৰণৰ ৱেবছাইটত আপুনি ভুল নাযাব, যে আপুনি অতি সোনকালে এই 10,000 টকা আপোনাৰ নিশ্চয় আপোনাৰ ডাইৰেক্ট ডি বি টি হয় আপোনাৰ একাউণ্টত সোমাই যাব। যিসকল এই 4টা বিষয়ত অলপ ভুল কৰিছিল তেওঁলোকৰ হয়তো অলপ অসুবিধা হ'ব পাৰে, যদি সঠিকভাৱে দিছে তেনেক্ষেত্ৰত আপোনাৰ কোনো ধৰণৰ টেনশ্যন কৰিবলগীয়া নাই, আপুনি নিশ্চিত হৈ থাকক 10,000 টকা পাব। যেতিয়া আৰু কোনো ধৰণৰ অফিচিয়েল আপডেট আহিব নিশ্চয় এইটো চেনেলত আপোনাৰ পাই যাব, তাৰ বিষয়ে আপুনি এই চেনেলত এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব। তো লগ পাম নতুন এনেকুৱা ধৰণৰ আপডেটৰ বাবে। তো টেক লেন, টেক কেয়াৰ, জয় অসম।